কলগাছের সত্র মইনবৰীত অঘটন বজ্রপৰি কিশোরীর মৃত্যু মৃত কিশোরীগৰাকী নুরেজা খাতুন বলে জানিব পৰা গৈছে ঘরলৈ গরু আনি থাকুতে সংঘটিত হয় এই ঘটনাটো নবম শ্রেণীত অধ্যয়নরত আছিল নুরেজা নামৰ ছাত্রীগৰাকী ছাত্রীগৰাকীৰ মৃত্যুত অঞ্চলজুৰি শোকৰছা বজ্রপাতত মৃত্যু হৈছে এগৰাকী কিশোরী কালিৰ দিনটোত তেনে এটা ঘটনা সংঘটিত হৈছিল মাতৃকন্যাৰ করুণ মৃত্যু আৰু আজিৰ দিনটোত পুনৰ সেই ঘটনা সংঘটিত হৈছে বজ্রপাতত মৃত্যু হৈছে এগৰাকী কিশোরীর নবম শ্রেণীত অধ্যয়ন কৰি থকা ছাত্রীগৰাকীৰ নাম হৈছে নুরেজা নুরেজা নামৰ ছাত্রীগৰাকীৰ মৃত্যুৰ পাছতে অঞ্চলজুৰি শোকৰ ছা প্ৰতিকূল বতৰ তাৰ মাজতে বজ্রপাতত মৃত্যু হৈছে কিশোরীগৰাকী মৃত কিশোরীগৰাকী নুরেজা খাতুন আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।